নমস্কাৰ এতিয়া বাতৰি হৈতে ষ্টুডিঅত মই প্ৰিয়ংকা ৰহৰ হাহকি বুৱাৰী নিহাৰিকা দাসৰ সকলো চেষ্টা অথলে গল কোভিডৰে জুজি হাৰ মানিলে নিহাৰিকাৰ হহুৰেকে নিখা জিএমচিএছত চিকিৎসাধীন অৱস্থাত মৃত্যু হয় থুলেশ্বৰ আছৰ উল্লেখযোগ্য যে নিহাৰিকাৰ পিতৃ স্নেহৰ অপূৰ্ব নিৰ্দেশনৰ ছবি ভাইৰেল হৈ পৰিছিল ছচিয়েল মিডিয়াত স্বামী ঘৰত নথকাত পিঠিত তুলি লৈ কোভিড আক্ৰান্ত শহুৰেকক লৈ গৈছিল চিকিৎসালয়ত শহুৰেকৰ লগতে কোভিডত আক্ৰান্ত হৈছিল নিহাৰিকা নিজেও চিকিৎসালয়তো কোভিড আক্ৰান্ত শহুৰেকক কৰিছিল পৰিচৰ্যা কিন্তু সোমবাৰে নিশা 10:30 বজাত মৃত্যু হয় লোকজনৰ মৃত্যুৰ সময়তো ফুলেশ্বৰ দাসৰ আছিল কোভিড পজিটিভ সেয়েহে প্ৰশাসনৰ বিধি অনুযায়ী ভূতনাথ শ্মশানত হ'ব ফুলেশ্বৰ দাসৰ শেষ কৃতাৰ্থ আনহাতে এতিয়া চিকিৎসাধীন কোভিড আক্ৰান্ত নিহাৰিকা দাস দেশত ক্ৰমান্বয়ে হ্ৰাস পাইছে কৰোণাৰ সংহাৰ দুমাহৰ পিছত দেশত সৰ্বনিম্ন হ'ল আক্ৰান্তৰ সংখ্যা সোমবাৰে দেশজুৰি নতুনকৈ আক্ৰান্ত হৈছে 86,498 জন লোক 46 দিনৰ পিছত সৰ্বনিম্ন হৈছে কৰোণাত মৃত্যুৰ সংখ্যাও বিগত 24 ঘণ্টাত দেশত কৰোণাত মৃত্যু হৈছে 2,123 জনৰ বিগত সপ্তাহত অধিক কাল 3,000তকৈ কম হৈছে দেশত দৈনিক কৰোণাত মৃত্যুৰ সংখ্যা সোমবাৰে কৰোণাৰ পৰা সুস্থ হ'ল 182,282 জন লোক দেশত বৰ্তমানলৈ সুস্থ হৈছে মুঠ 2,73,41,462 জন আনহাতে এতিয়ালৈ কৰোণাত দেশত প্ৰাণ হেৰুৱাইছে মুঠ 351,309 জন ৰাজ্য কপাই যোৱা অভিনীল হত্যাকাণ্ডৰ 3 বছৰ 3 বছৰে ন্যায়ৰ অপেক্ষাত দুৰ্ভগীয়া দুয়োটা পৰিয়াল 2018 চনত 8 জুনত এদল নৰপিশাচে ডকমকাত বৰ্বৰভাৱে হত্যা কৰিছিল এই দুই দুৰ্ভগীয়া যুৱকক উৰা বাতৰি বলি হৈছিল দুই নিৰীহ যুৱক আৰু এই জঘন্য ঘটনাত জড়িতৰ সন্দেহত বৰ্তমানলৈ 37 জনক আটক কৰিছে আৰক্ষীয়ে কিন্তু আজিও হত্যাকাৰীৰ শাস্তি নোহোৱাত ক্ষোভিত হৈ পৰিছে অভিনীলৰ দুৰ্ভগীয়া পৰিয়াল আজি চূড়ান্ত হ'ব কেতিয়া হ'ব হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা আজি ৰাজ্য চৰকাৰৰ কেবিনেট বৈঠকত পৰীক্ষাৰ দিন চূড়ান্ত কৰাৰ সম্ভাৱনা আছে 15-16 জনৰ ভিতৰত পৰীক্ষাৰ্থীয়ে পাব ভাল খবৰ একে সময়তে আজি চূড়ান্ত হ'ব HSLC আৰু HS পৰীক্ষাৰ SOP আজি শিক্ষামন্ত্ৰীৰ সৈতে বুদ্ধিজীৱী সংগঠন স্বাস্থ্য বিভাগ আৰু শিক্ষা বৰ্ডৰে হ'ব আলোচনা বৈঠকত মুখ্যমন্ত্ৰীৰ উপস্থিত থকাৰ সম্ভাৱনা আছে উল্লেখ যে কৰোণা পৰিস্থিতিৰ বাবে এই পৰ্যন্ত পৰীক্ষা অনুষ্ঠিত কৰা সন্দৰ্ভত সিদ্ধান্ত ল'ব পৰা নাই চৰকাৰে চৰকাৰখনৰ স্থিতিত চৰম বিপদত পৰিছে 5 লক্ষাধিক পৰীক্ষাৰ্থী তথা অভিভাৱকসকল 100% কৰোণা সংক্ৰমণ হ্ৰাস পালেহে পৰীক্ষা অনুষ্ঠিত কৰিব পৰা যাব বুলি শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কিছুদিন পূৰ্বে ঘোষণা কৰিছিল এতিয়া কাইলৈ অনুষ্ঠিত হ'ব লগা গুৰুত্বপূৰ্ণ বৈঠকত কি সিদ্ধান্ত লয় সেয়াহে এতিয়া নিৰ্ভৰ কৰিব তাৰ ওপৰতে এই গুৰুত্বপূৰ্ণ পৰীক্ষাৰ ভৱিষ্যত যোৰহাট নগৰৰ মাজমজিয়া তৰাজানত এটি ৰোডৰ কাষত অৱস্থিত আমাৰ হাত নামৰ বজাৰ গৃহটোৰ ভিতৰত সোমবাৰে নিশা সংঘটিত হয় এক ভয়ংকৰ ঘটনা নিশা প্ৰায় 8:30 বজাত যোৰহাট নগৰৰ তৰাজানস্থিত আমাৰ হাত নামৰ বজাৰখনৰ সমীপত এটি ৰোডৰ এগৰাকী মহিলা উলংগ অৱস্থাৰ ৰাজপথত অপ্ৰকৃষ্টভাৱে গৈ থকা অৱস্থাত উদ্ধাৰ কৰে একাংশ লোকে দুজন ৰিক্সা চালকে ধৰ্ষণ কৰা বুলি অভিযোগ কৰিছে মহিলাগৰাকীয়ে ঘটনাস্থলীত গোট খোৱা লোকে আৰক্ষীক অৱগত কৰাত আৰক্ষীয়ে মহিলাগৰাকীক উদ্ধাৰ কৰি চিকিৎসালয়লৈ লৈ যায় বৰুৱা চাৰিআলিৰ পৰা তৰাজনৰ দিশে আহি থকা ৰিক্সাখনৰ চালকজনৰ সৈতে আন এজন লোক লগ হৈ বজাৰ গৃহৰ ভিতৰতে বলাৎকাৰ কৰে বুলি মহিলাগৰাকীয়ে অভিযোগ কৰে ঘটনাৰ সময়ত অপ্ৰকৃতিস্থ হৈ আছিল মহিলাগৰাকী আৰু মহিলাগৰাকীৰ অভিযোগ মৰ্মে দুটা ৰিক্সা চালকক যোৰহাট আৰক্ষীয়ে ঘটনা সংঘটিত হোৱা কেইঘণ্টামানৰ ভিতৰতে কৰায়ত্ত কৰিবলৈ সক্ষম হয় অজন্তা হলৰ সমীপৰ ভাড়াঘৰত বসবাস কৰা নগেন শইকীয়া নামৰ ৰিক্সা চালকজনক গ্ৰেপ্তাৰ কৰে ৰিক্সা চালকজনক ভুক্তভোগী মহিলাগৰাকীয়ে চিনাক্তও কৰে ধৃত নগেন শইকীয়াক জেৰা কৰাৰ অন্তত আৰক্ষীয়ে মালো আলিৰ পৰা অৰূপজ্যোতি কলিতা নামৰ আন এটা ৰিক্সা চালকক আটক কৰে মই তেনেকৈ একো দেখা পোৱা নাছিলোঁ ফাৰ্ষ্ট টাইম মোৰ ৰাইডাৰ জমেট'ৰ ৰাইডাৰ ল'ৰা এজনে আহি ক'লে যে দাদা আপোনালোকৰ ৰেষ্টুৰেণ্টৰ তলত মাইকী মানুহ এজনী কাপোৰ নিপিন্ধাকৈ কান্দি আছে
কোনোবাই কিবা কৰিলে বুলি ক'লে তেতিয়া মই গৈ দেখা পালোঁ মাইকী মানুহজনী অলৰেডি কাপোৰ নিপিন্ধাকৈ আছিলে এখন তিৰপাল এখন লৈ পেলাই আছিলে হয় তাৰপিছত নেক্সট মই দেখি সুধিলোঁ মই ক'ৰ পৰা আহিছে কি কথা সুধিলোঁ তাই ক'লে বোলে মই ঘৰৰ পৰা এনেকৈ তেনেকৈ আহোঁতে মোক ৰিক্সাৱালা দুজনে তিনিজনে মোক ধৰি পেলাই মুখত ধৰি বেয়া কাম কৰিছে বুলি কৈছিলে হয় তাৰপিছতে মই ক'লোঁ বোলো আপোনাৰ কাপোৰ ক'ত বুলি সুধিলোঁ কাপোৰ কৈছে বোলে কাপোৰ চাপোৰ চব ফালে পেলাইছে বুলি ক'লে তাৰপিছত সেইটো দেখা পাই মই তাতে আৰু জমেট' বহুতকেইটা লোৱা আছিলে সিহঁতিও ৰাইডাৰকেইটা আৰু মোৰ ওপৰত ৰেষ্টুৰেণ্টৰ কাম আছিলে সেইটো কাৰণে মোক মোৰ ৰুমত গ'লোঁ মই ৰুমৰ পৰা কাপোৰ এযোৰ আনি পেলাই মোৰ মিছেছৰ কাপোৰ এযোৰ আনি মানুহজনীক দি পিন্ধালোঁ পিন্ধাই পেলাই দাদা দুজন আহিলে দাদা দুজনে দেখা পালে তাৰপৰা বাইদেউ এজনী আহিলে বাইদেউজনীয়ে কাপোৰ কানি পিন্ধাই মেলি মেডিকেলত লৈ গৈছে আজি হিমন্ত বিশ্ব শৰ্মাৰ কেবিনেটৰ চতুৰ্থখন বৈঠক ৰাজ্যৰ কোভিড পৰিস্থিতিক লৈ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ সম্ভাৱনা হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষাক লৈ কেবিনেটত গুৰুত্বপূৰ্ণ সিদ্ধান্ত লোৱাৰ সম্ভাৱনা আছে দিনৰ 11 বজাৰ পৰা অনুষ্ঠিত হ'ব কেবিনেট বৈঠক কেবিনেটত বিভিন্ন জিলাৰ দায়িত্বত থকা মন্ত্ৰীসকলে দিব নিজ নিজ জিলাৰ কোভিড পৰিস্থিতি তথা বান পৰিস্থিতিৰে মোকাবিলা কৰাৰ শেহতীয়া তথ্য ৰঙিয়াৰ উলুবাৰীত বাঁহৰ সাঁকুৰে বিপদজনক যাত্ৰা কৰে ৰাইজে এডাল বাঁহৰ সাঁকুৰ অতি বিপদসংকুলভাৱে যাতায়াত কৰিছে শিশুৰ পৰা বৃদ্ধলৈ বিগত বৰ্ষত বানে উটুৱাই নিছিল পথটো বানে উটুৱাই নিয়া পথছোৱাত ৰাইজে নিৰ্মাণ কৰে বাঁহৰ সাঁকু ভগ্ন পথটোৰে দীৰ্ঘদিন ধৰি ৰাইজৰ যাতায়াতৰ নামত দুৰ্ভোগ ভুগি আহিছিল কিছুদিন পূৰ্বে পথটো মেৰামতি কৰিছিল যদিও অতি নিম্নমানৰ কাম কৰাৰ বাবে এজাক বৰষুণতে নিশাটোৰ ভিতৰতে ছিঙি যায় পথছোৱাত বহুকেইখন গাঁৱৰ মাজত যাতায়াতৰ একমাত্ৰ এই পথটো এনেদৰে ছিঙি যোৱাত ৰাইজে উপায়ন্তৰ হৈ কোনোমতে যাতায়াত কৰিব পৰাকৈ এখন বাঁহৰ সাঁকো নিৰ্মাণ কৰে শীঘ্ৰে ছিঙি যোৱা পথটো মেৰামতি কৰিবলৈ দাবী জনাইছে বৃহত্তৰ অঞ্চলবাসীয়ে আমি আগবঢ়াইছোঁ আমাৰ সাংবাদিক ইনামুল ইছলামৰ এক বিশেষ প্ৰতিবেদন হয় মই আছোঁ ৰঙিয়াৰ সন্দিকৰ উলুবাৰীৰ এটা জৰাজীৰ্ণ পথত এজাক বৰষুণতে বানে উটুৱাই লৈ গৈছে জৰাজীৰ্ণ গুৰুত্বপূৰ্ণ চৰকাৰী পথ যাক লৈ সমস্যাৰ সৃষ্টি হৈছে এখন সাঁকোৰে বিপদজনকভাৱে অহা যোৱা কৰিবলৈ বাধ্য হৈছে আমাৰ লগত কিছুসংখ্যক স্থানীয় ৰাইজ আছে তেখেতসকলৰ পৰা পোনে পোনে জানিবলৈ বিচাৰিম সমস্যা কেনেকুৱা হৈছে ৰাস্তাটোৰ কাৰণে হয় সমস্যা মানে আমাৰ যোৱা যিটো মানে যোৱা মাথোৱাৰী যিটো ছিঙি গৈছিল যোৱাবাৰ এই মাথোৱাৰী ছিঙাৰ পিছত আমাক ৰাস্তাটো অনুৰোধ মৰ্মে চৰকাৰে আমাক মানে ৰাস্তাটো বনাই দিছিলে যিটো বাৰু বনাই দিছিলে ইয়াতে আমি কি হৈছে নাজানো ঠিকাদাৰৰ কিবা মানে চৰকাৰী কিবা অংক আছে নেকি ইয়াতে সেই অংকৰ মৰ্মে যিটো নিম্নমানৰ কাম কৰিলে চৰকাৰখনে আৰু ঠিকাদাৰে লগ লাগি আৰু আমাৰ এই ৰাস্তাটো এজাক বৰষুণত ছিঙি গ'ল এজাক বৰষুণত ছিঙি যাব লগা আচলতে ৰাস্তা নহয় এইটো কিমান টকা দিছে ৰাস্তাটো আমি এনেকুৱা আমাক কোৱাও নাই জনোৱা নাই কিন্তু বৃহৎ সংখ্যক টকা দিছিলে ইয়াতে দিয়াৰ পিছতো এই ৰাস্তাটো কোনো ধৰণৰ কাম ভালমতে নকৰিলে আৰু মানে মহৰীক কোৱাৰ পিছত আস্থা দিছিলে আমি ৰাস্তাৰ কাম আৰু কৰি দিম কিন্তু এতিয়ালৈকে এই ৰাস্তা ছিঙি গৈছে কিন্তু ইয়াতো মহৰীৰো কোনো সমাগম নাই ঠিকাদাৰৰো কোনো মানে আৱাজ নাই আৰু যি আমাৰ MCL ডাঙৰীয়া আছে তেখেতক আমি অৱগত কৰিব বিচাৰোঁ এই নিউজৰ জৰিয়তে যে তেখেতে যিটো হিচাপে প্ৰতিশ্ৰুতি দি পেলাই আমাক ৰাস্তাটো বনাই দিলে সেই প্ৰতিশ্ৰুতি হিচাপে যদি ৰাস্তাটো আকৌ চাই যায় যদি সঁচাকৈ ভাল কাম হৈছে তেখেতে নিশ্চয় ক'ব আৰু যদি এনেকুৱা এজাক বৰষুণ ৰাস্তা ছিঙি যোৱা ৰাস্তা যদি আমাক তেখেতসকলে বনাই দিয়ে তেতিয়াহ'লে আমি চৰকাৰৰ ওপৰত আস্থা হেৰুৱাই পেলাম গতিকে চৰকাৰে যাতে আমাক অতি সোনকালে এই ৰাস্তাটো ভালদৰে মেৰামতি কৰি দিয়ে তাৰ কাৰণে আমি চৰকাৰখনৰ ওপৰত অনুৰোধ জনালোঁ হয় এবছৰ পূৰ্বে যি প্ৰলয়ংকাৰী বান আহিছিলে বগৰীবাৰী মথাৱাৰী ছিঙি যোৱাৰ পিছত তাৰপিছত এই প্ৰলয়ংকাৰী বানত এই পথটো সম্পূৰ্ণ উটুৱাই লৈ গৈছিলে তাৰপিছত আন্দোলন প্ৰতিবাদ অনুৰোধ জনোৱাৰ পিছত পথটো মেৰামতি কৰাৰ বাবে চেংচন দিছিলে চৰকাৰৰ ফালৰ পৰা কিন্তু অতি নিম্নমানৰ কাম কৰাৰ অভিযোগ উত্থাপন হৈছে যাৰ ফলত এজাক বৰষুণতে এনেধৰণে বা সম্পূৰ্ণ পথটো চৰকাৰী পথটো উটুৱাই নিয়াৰ অভিযোগ উত্থাপন হৈছে এখন বাহুৰ সাঁকুৰে বিপদজনক যাতায়াত কৰিবলৈ বাধ্য আচলতে স্কুললৈ যাবলগীয়া হ'লে একদম ৰাস্তাটো দেখিলে চিঞৰি চিঞৰি কান্দিবলৈ মন যায় এনেকুৱা এটা ৰাস্তাত যিহেতু বাইক বা চাইকেল নিয়াটো অসম্ভৱেই মানুহে খোজকাঢ়ি যোৱাটো সম্ভৱ নহয় এনেকুৱা ৰাতিপুৱা ল'ৰা ছোৱালীৰো এতিয়া স্কুলেই বন্ধ টিউশ্যনলৈ যাব সময়ত কান্দে মা স্কুল টিউশ্যন মই নেযাওঁ মা নেযাওঁ চাইকেল নিব নোৱাৰে কেনেকৈ যাব আৰুতো আমি ৰাতিপুৱা শুই উঠি সিহঁতক টিউশ্যনত থৈ আহিবলৈ আমাৰ সময়ো নাই যিহেতু আজি ৰাতিপুৱা ছোৱালীজনী স্কুললৈ গৈছে টিউশ্যনলৈ গৈছে এতিয়া স্কুল যোৱা নাই তেতিয়া আকৌ একদম নলাফালে পৰিয়ে গৈছে আৰু কি কৰিব উপায়তো নাই আজি ইমান দিনে কংগ্ৰেছ চৰকাৰ হৈ গ'ল আমি কংগ্ৰেছ চৰকাৰ ভোট দিলোঁ কয় যে আমাক ইলেকশ্যনৰ আগত ক'ব যে আমি ভোট দিলে ৰাস্তা বনাই দিম আমি তেনেকৈ ভোট দি আছোঁ
আজি মই ইয়ালে বিয়া হৈ অহা 21 বছৰ হৈ গ'ল। 21 বছৰ ভোট দি আছো, চৰকাৰ বদলি হৈ আছে, কিন্তু ৰাস্তা একেই আছে। ঠিঙৰ পাৰ্থৰথী হাজৰিকা নামৰ এজন উদ্যমী যুৱকৰ জীৱনলৈ কৰোণাই নমাই আনিলে অমানিশা। চৰকাৰী অৰ্থ সাহাৰ্যৰ যুৱকজনে 2017 চনতে মৎস্য গন্ধা নামৰ এটা আলংকাৰিক মৎস্য পালনৰ এক মীন পাম্প স্থাপন কৰিছিল। বিজ্ঞানসন্মত পদ্ধতিৰে আলংকাৰিক মৎস্য পালন কৰি নিজে স্বাৱলম্বী হোৱাৰ লগতে আন 50 জনতকৈ অধিক যুৱক যুৱতীকো কৰ্মসংস্থাপন দিবলৈ সক্ষম হৈছিল। কিন্তু কৰোণাৰ দ্বিতীয়টো ঢৌত নিজে কৰোণাত আক্ৰান্ত হৈ চিকিৎসাধীন হ'বলগীয়া হয় যুৱকজন। কেৱল যুৱকজন নিজেই নহয়, গাঁওখনত বহু ব্যক্তি আক্ৰান্ত হৈছিল কৰোণাত, যাৰ বাবে প্ৰশাসনে গাঁওখনক কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰিছিল। প্ৰশাসনে গাঁওখনত কণ্টেইনমেণ্ট জ'ন হিচাপে ঘোষণা কৰাত এতিয়া মীন পাম্পখনৰ কৰ্মচাৰীসকল পাম্পখনলৈ আহিব নোৱাৰাত পাম্পখনৰ কেইবা লক্ষাধিক টকাৰ আলংকাৰিক মাছ মৃত্যুৰ মুখত পৰে। যুৱকজনে মিনি লকডাউনৰ মাত্ৰ কিছুদিন পূৰ্বে কলকাতাৰ পৰা প্ৰায় 2 লক্ষাধিক টকাৰ নানা ৰঙীন মাছ ক্ৰয় কৰি আনিছিল, কিন্তু সেই সকলোবোৰ মাছ লালন পালনৰ অভাৱত মৃত্যু হয়। নগাঁও জিলাৰ একমাত্ৰ মৎস্যগন্ধা নামৰ এই মীন পাম্পখনৰ অধীনস্থ আৰু 16টাকৈ ক্ষুদ্ৰ আলংকাৰিক মীন পাম্প আছে। কাল কৰোণাৰ বাবে আলংকাৰিক মীন পাম্পৰ লগত জড়িত প্ৰায় অৰ্ধ শতাধিক যুৱক যুৱতীও এতিয়া ক্ষতিগ্ৰস্ত হৈছে। সেয়েহে এই মীন পাম্পখনক পুনৰ জীৱিত কৰি উদ্যমী যুৱকজনৰ লগতে পাম্পৰ লগত জড়িত থকা আন 50 জন যুৱক যুৱতীৰ মুখত হাঁহি বিৰিঙাবলৈ চৰকাৰ তথা মীন বিভাগক আহ্বান জনাইছে ৰাইজে। মৎস্যগন্ধা আলংকৰিক মীন পাম্প এই পাম্পখনৰ এটা মানে আচলতে চৰকাৰী মানে এটা আঁচনি। এই আঁচনিটোৰ অধীনত এই পাম্পখনৰ অধীনত মানে এইটো এটা ইণ্টিগ্ৰেটেড ইউনিট। ইয়াত মানে মাছৰ প্ৰজনন পালন এইখিনি হয় আৰু ইয়াত প্ৰজনন কৰি মাছখিনি এটা পৰ্যায় পোৱাৰ পিছত আমি আমাৰ আণ্ডাৰ যি 16টা ইউনিট আছে সেই ইউনিটকেইটাত আমি মানে মীন পালকসকলক আমি মাছখিনি দি দিওঁ আৰু সেই তেওঁলোকে ডাঙৰ কৰে। ডাঙৰ কৰি পেলাই তেওঁলোকে মানে বিক্ৰী কৰি পেলাই মাছৰ মানে এটা উপাৰ্জন কৰে। এনেকৈ এই গোটেইখিনি ইউনিটত মিলি আমাৰ তাতে 52জন যুৱক যুৱতী জড়িত হৈ আছে আৰু এতিয়া মানে লকডাউনৰ কাৰণে আৰু দ্বিতীয়তে মোৰ ক'ভিড হোৱাৰ কাৰণে মানে এই ফাৰ্মখন মানে বহুত মানুহ কোনো আহিব পৰা নাছিলে আৰু আমাৰ সন্মুখৰ যিহেতু ৰাস্তাটো এটা কণ্টেইনমেণ্ট জ'ন কৰি দিছিলে গতিকে ইয়াত যিখিনি কৰ্মচাৰী তেওঁলোকো আহিব পৰা নাছিলে। ফলত মানে আমাৰ ইয়াত প্ৰজনন কৰাবৰ কাৰণে যিহেতু এতিয়া প্ৰজননৰ সময় আমি যথেষ্ট পৰিমাণৰ মাছ আনিছিলোঁ কলিকতাৰ পৰা। এই সমূহটাই মাছ মানে মেইনটেনেঞ্চৰ অভাৱত মানে মৰি যায়। নেটৱৰ্ক 18ৰ ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কভিডৰ কবলত পৰা দেশৰ সকলো জিলা ভ্ৰমি ফুৰিছে। ভেকচিনৰ গুৰুত্বৰ বিষয়ে সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাক সহযোগ কৰক। আমাৰ সঞ্জীৱনী গাড়ীখন আজি ক'ত আছে চাওঁ আহক। বিভিন্ন ঠাই ঘূৰি ফুৰিছে সঞ্জীৱনী গাড়ীয়ে আৰু বিভিন্ন ঠাইত ঘূৰি ফুৰি আজি ক'ত পাইছে এই গাড়ীখন আপোনালোকে চাব পাৰিব। ভেকচিনৰ গুৰুত্বৰ বিষয়ে অৱগত কৰি এনেকৈ ভ্ৰমি ফুৰিছে সঞ্জীৱনী গাড়ী। ৰাজ্যৰ ভিন্ন প্ৰান্তত অব্যাহত আৰক্ষীৰ ড্ৰাগছ বিৰোধী অভিযান। নিশা সোণাপুৰৰ বাৰোৱাৰীত বৃহৎ পৰিমাণৰ নিষিদ্ধ হেৰইন জব্দ কৰা হৈছে। সোণাপুৰত ভাৰতীয় হিচাপে থকা ছয়গাঁৱৰ হাছেন আলী নামৰ লোকজনৰ পৰা 11টা কণ্টেইনাৰসহ 2 গ্ৰাম হেৰইন, 110টা নিচাযুক্ত টেবলেটসহ কেইবাটাও চিৰিঞ্জ উদ্ধাৰ কৰা হৈছে। লোকজনৰ পৰা নগদ 2000 টকা আৰু 3টা মোবাইল ফোনো জব্দ কৰিছে সোণাপুৰ আৰক্ষীয়ে। ডিব্ৰুগড়তো ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষীৰ অভিযান। নিশা আৰক্ষীয়ে অভিযান চলাই নিষিদ্ধ ড্ৰাগছসহ ইয়াছিক আলী নামৰ ড্ৰাগছ ব্যৱসায়ীক গ্ৰেপ্তাৰ কৰাৰ লগতে আন দুজনকো আটক কৰিছে। অভিযানত জব্দ হৈছে 19 গ্ৰাম হেৰইন। গোপন খবৰৰ ভিত্তিত চহৰখনৰ শান্তিপাৰাত অভিযান চলাইছিল আৰক্ষীয়ে। আনহাতে সোমবাৰে দিনৰ ভাগতো ডিব্ৰুগড়ৰ লাহোৱালত আৰক্ষীয়ে 51 গ্ৰাম হেৰইন জব্দ কৰাৰ লগতে এজনক গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছিল। মহানগৰী বন্দৰত ড্ৰাগছৰ 4 সৰবৰাহকাৰীক ড্ৰাগছসহ 4 সৰবৰাহকাৰীক আটক কৰিছে। অভিযানত জব্দ হৈছে বৃহৎ পৰিমাণৰ ড্ৰাগছ, নগদ 37,000 টকা আৰু বহু আপত্তিজনক সামগ্ৰী। মন্টু দেউৰী নামৰ লোকজনৰ ঘৰত দীৰ্ঘদিন ধৰি
ড্ৰাগছৰ ব্যৱসায় চলাই আহিছিল আটকাধীন বন্ধাৰ মন্টু দেউৰী বীৰকুচিৰ যতীন কলিতা বিকাশ কুমাৰ ৰয় আৰু বিত্তু সোণাৰ সাধাৰণ লোকৰ বেশত নুনমাটি থানাৰ এচিপি নীলোৎপল ডেকা আৰু পানীখাইটি আৰক্ষীয়ে চলাইছিল এই অভিযান সম্প্ৰতি অধিক তথ্যৰ বাবে তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে রঙিয়াত বন বিভাগৰ অভিযান চালনবিহীন শিল মেটেল ভৰ্তি দুখন ডাম্পাৰ জব্দ কৰা হৈছে বন বিভাগৰ অভিযানত জব্দ হৈছে অবৈধভাৱে শিল মেটেল কঢ়িওৱা দুখনকৈ ডাম্পাৰ হাফ লকডাউনৰ সুযোগ লৈ বাক্সাৰ নাগৰিজুলিৰ পৰা ৰঙিয়া অভিমুখে আহি থকা অৱস্থাতে জব্দ কৰা হয় ডাম্পাৰ দুখন রঙিয়া ড্ৰাগছৰ বিৰুদ্ধে শিল্পী সমাজৰ অভিযান রঙিয়া নিবাসী পৰিচালক তথা অভিনেতা পংকজ পল্লৱ শৰ্মাই নিৰ্মাণ কৰি আছে ড্ৰাগছৰ বিৰুদ্ধে এক ৱেব ছিৰিজ দি চাইলেণ্ট কিলাৰ ড্ৰাগছমুক্ত অসম গঢ়ি তুলিবলৈ সংগীত স্কুল অৱ ড্ৰামাৰ সমাজসেৱী নিপন ভূঞাৰ প্ৰযোজনাত নিৰ্মাণ কৰি আছে ৱেব ছিৰিজ দি চাইলেণ্ট কিলাৰ দি চাইলেণ্ট কিলাৰৰ পাঁচটা খণ্ড মুকলি হোৱাৰ পিছত বৰ্তমান ষষ্ঠ খণ্ডটো মুকলি কৰা হৈছে ড্ৰাগছৰ বিৰুদ্ধে লোৱা এনে প্ৰচেষ্টাক শলাগিছে ড্ৰাগছৰ বিভীষিকাৰ পৰা যুৱ প্ৰজন্মক উদ্ধাৰ কৰিবলৈ সকলোকে আহ্বান জনায় বিশিষ্ট শিক্ষাবিদ বিনোদ কলিতাই ডিগবৈ মনোৰম প্ৰাকৃতিক পৰিৱেশৰ মাজত থকা নাজিৰা টিঙৰ ডিব্ৰু নৈৰ দুয়োপাৰে পৰ্যটনথলীৰূপে গঢ় দিয়াৰ আঁচনি লৈছে দ্বিতীয়বাৰৰ বাবে বিধায়ক হোৱা সুৰেণ ফুকনে নাজিৰা টিং তামুলী পৰ্যটনথলীৰূপে নাম দি পৰিৱেশটো সজাই তোলা হৈছে নৈখনৰ কাষৰ বনাঞ্চলত থকা সেউজীয়া পৰিৱেশ আৰু ইয়াৰ জীৱ জন্তু সুৰক্ষা দিয়াৰো আঁচনি গ্ৰহণ কৰা হৈছে গোৱালপাৰাত ড্ৰাগছৰ বিৰুদ্ধে অভিযান অব্যাহত আছে আৰক্ষীয়ে জিলাখনত বিভিন্ন স্থানত অভিযান চলাই আৰক্ষীয়ে ড্ৰাগছসহ ব্যৱসায়ীক আটক কৰাৰ লগতে নিশা পুনৰ এজন ড্ৰাগছ ব্যৱসায়ী আৰক্ষী জালত পৰে নিশা চহৰৰ মাছমজিয়াত সদৰ থানাৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া আদিত্য দেউৰীৰ নেতৃত্বত যোৱা আৰক্ষী এটা দলে আটক কৰে ড্ৰাগছ ব্যৱসায়ীক লগতে ব্যৱসায়ীজনৰ পৰা নিচাজাতীয় টেবলেট চিৰিঞ্জ আৰু কিছু পৰিমাণৰ গাঞ্জাও জব্দ কৰে তদন্তৰ খাতিৰত ব্যৱসায়ীজনৰ নাম গোপনে ৰখা হৈছে বুলি অতিৰিক্ত আৰক্ষী অধীক্ষকে জানিবলৈ দিয়ে আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ নমস্কাৰ।